হে গাইজ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ' চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু সকলোকে মোৰ ফালৰ পৰা ভোগালী বিহু আন্তৰিক শুভেচ্ছা জনালোঁ। মাঘ বিহু উপলক্ষে অভিনেত্ৰীসকলে কেনেকৈ প্ৰস্তুতি চলাইছে তাৰে এটা সৰু ক্লিপ আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব বুলি আশা কৰিলোঁ। ঐ মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মেজিৰ জুয়ো জ্বলিল মইনা, মেজিৰ জুয়ো জ্বলিল, মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মেজিৰ জুয়ো জ্বলিল মইনা, মেজিৰ জুয়ো জ্বলিল, অসমীয়াৰ মন প্ৰাণ ৰঙে ৰসে ভৰিল মইনা, ৰঙে ৰসে ভৰিল, অসমীয়াৰ মন প্ৰাণ ৰঙে ৰসে ভৰিল মইনা, ৰঙে ৰসে ভৰি। ঐ মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মেজিৰ জুয়ো মৰয়াৰ দুপাখি মোৰ মনৰ বতৰা, পঠিয়ালো তোমালে তুমি আদৰি ল'বা, পাৰো বতৰা কি যে বুক ভৰা, মোৰে মন বননীত তুলিলে ধৰিয়া, গানে গানে তুমি মোৰ, সুৰে সুৰে তুমি মোৰ, দূৰে দূৰে নৰবা মোৰ, পাওঁ যেন কাষতে মোৰ, তেজে তেজে তুমি হোৱা জুৰি।